Hello everyone. আজি যেটো সেশন আনিছো সেই সেশনটো ডিসকাস কৰিম আজি APSC আমাৰ তো আহি গল ঠিক আছে OBC SC ST কাৰণে তো বহুতে বেছি ভাল কিন্তু জেনাৰেল মেল খিনি কি কৰিব ঠিক আছে জেনাৰেল খিনিৰ বাবে কোনো ধৰণৰ কতো একো স্কোপ নাই কিয়া ঠিক আছে এতিয়া যদিহে আমি চাও যে আমাৰ কাট অফ আগৰ যে কাট অফ আছে সেই কাট অফৰ ক্ষেত্ৰত যদি আমি চাও তেতিয়া হলে ওপেন ক্যাটাগৰী মেল ঠিক আছে যিখিনি আছে সো তেওঁলোকৰ মাৰ্কস কিমান আছিল জেনাৰেলৰ কাৰণে 74.5 ফিমেলৰ কাৰণে 71 OBC কাৰণে 54.5 SC 50 ST plains 49.5 ST hills 38.5 can you people just imagine the difference general male 74.5 ST hills 38.5 ঠিক আছে সো মানে ST হিলছত কেটা মানে ডাবল বুলি কব পাৰো আমি ঠিক আছে ডাবল বুলি আমি কব পাৰো জাস্ট 77 কিমান নো ডিফারেন্স ঠিক আছে 2-3 মার্কসৰ ডিফারেন্স সো ডাবল মানে ডাবল ST হিলছ যদি ডাবল পাই আছে তেতিয়া মানে গৈ কিনে জেনাৰেল আৰু মেলে পাই আছে তেনেকুৱা ধৰণৰ ঠিক আছে সো এটা মেইনছৰ পেপাৰত গৈ কিনে এটা বহুত বেছি টাফ কম্পিটিশন এটা হ'বলৈ গৈ আছে জেনাৰেল মেল খিনিৰ কাৰণে এটা বহুতেই বেছি টাফ কম্পিটিশন সিমিলাৰলি ফিমেল খিনিৰ কাৰণেও আছে কাৰণ কিয় 71 ফিমেলৰ কাৰণে গৈ আছে নেক্সট OBC কাৰণে গৈ আছে 54.5 guys can you just imagine 20 মাৰ্কৰ ডিফাৰেন্স জেনাৰেলৰ কাৰণে আৰু OBC ৰ কাৰণে বাকি বিলাক মই নকয় নেক্সট ক্যাটাগৰীতে 20 মাৰ্কৰ ডিফাৰেন্স আছে ঠিক আছে সো এই বিলাক মানে এটা কেনেকুৱা ধৰণৰ হয় এটো যে মানে আমি পঢ়ি আছো কিন্তু আমাৰ সিলেকশন হৈছে এতিয়া কিবা কৰি আমি সিলেকশন সোমাইছো তাৰে পিছতো কি হৈছে এতিয়া ইয়াতে মেইনছৰ আনসাৰ আহিব মেইনছৰ আনসাৰটো अगेन দিস থিং ঠিক আছে সো কিন্তু ইয়াতে এতিয়া আমাৰ মেইন ফোকাসটো হ'ব আনসাৰ ৰাইটিং যেনেকে নহক তেনেকৈ আমি ভাল কৰিবই লাগিব ঠিক আছে এইটো অকল জেনাৰেল মেল বুলি নহয় OBC SC ST ST সকলোৰে কাৰণে ঠিক আছে আনসাৰ ভালকে লিখিব লাগিব যি নহক কিয় এতিয়া কম্পিটিশন যদি হৈ আছে তেতিয়ালে জেনাৰেলৰ মাজতো কম্পিটিশন হৈছে OBC সকলৰ মাজতো কম্পিটিশন হৈছে SC সকলৰ মাজতো হৈছে ST প্লেইনছৰ মাজতো হৈছে আৰু ST হিলছৰ মাজতো হৈছে নিজৰ ক্যাটাগৰীত নিজৰ যুদ্ধখন চলি আছে নিজৰ ক্যাটাগৰী কাৰো লগত বেলেগৰ নাই ঠিক আছে নিজৰ ক্যাটাগৰীত আছে গতিকে তাই কাৰণে আদা 24/7 এই বুকখনটো আপোনালোকে চাই পাৰিব বুকখনৰ কথা মই এতিয়া নকয় ঠিক আছে বুকবিলাকৰ কথা মই কমপ্লিটলি নকয় কিন্তু এইটো যে আপোনালোকে জয়েন কৰক মই নিজে পাৰ্সোনালি মই আপোনালোকক সাজেষ্ট কৰি আছো যে মক টেষ্ট যিমানবিলাক আছে যিমান পাৰি সিমান মক টেষ্ট এক্সামলৈকে বেছি দিন নাই আৰু এতিয়া 12খন মক 12খনকৈ ইয়াতে আপোনালোকে ফুল লেংথ মক পাব আৰু ইয়াতে আপোনালোকে মডেল আনসাৰ পাই আছে which is really important for exam point of view ঠিক আছে বেছি দিন আমাৰ নাই এক্সামৰ কাৰণে মডেল আনসাৰটো বহুতেই বেছি প্ৰয়োজনীয় হয় ঠিক আছে अगेन কোৰ্সৰ প্ৰাইসটো অৰিজিনাল প্ৰাইসটো বেছি হয় জাস্ট ইয়াতে Y704 এড কৰাৰ লগে লগে 976 ঠিক আছে সো মডেল আনসাৰ আমাৰ এক্সপাৰ্টে বনাই আছে ঠিক আছে এটা উৎকৃষ্ট মানদণ্ডৰ কোৱেশ্চন আনসাৰ আপোনালোকে পাবলৈ গৈছে ঠিক আছে সো अगेन আমাৰ লগত আপোনালোকে কমপ্লিটলি কপি চেক কৰাৰ পৰা আৰম্ভ কৰি কিনে সকলো বিলাক আমি কিনে প্ৰভাইড কৰি আছো ঠিক আছে তো ইয়াতে সেই আমি যিমান বিলাক আমাৰ কোৱেশ্চন ইয়াতে আমি কলো যে 12খন কৈ আমি ফুল লেংথ মক দিছো কেতিয়া দিম হেতু আমি দিছো আৰু মডেল আনসাৰ আমি কেতিয়া দিম হেতু আমি দিছো এটো কত দিয়া নাই মডেল আনসাৰ 20টা কোৱেশ্চন এখন পেপাৰৰ 20টা কৈ কোৱেশ্চন ঠিক আছে ইয়াতে 12খন 12 20 গুণ 240টা কৈ কোৱেশ্চনৰ আনসাৰ পাই আছে can you people just imagine 240টা answer model answer 240টা model so কতটো এটো না পায় I am telling you again and again কতটো এটো না পায় ঠিক আছে so যদি হে মোৰ লগত পাৰ্সোনালি কানেক্ট হ'ব বিচাৰিছে তেতিয়া হলে এই QR কোডটো স্ক্যান কৰি কিনে মোৰ লগত জয়েন হ'ব পাৰিব টেলিগ্ৰাম গ্ৰুপত যদি হে ভিডিওটো চাই ভাল পায় লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু যদি কিবা কোৱেৰিজ থাকে কোৱেৰিজ বিলাক সুধিব পাৰিব মোৰ টেলিগ্ৰাম গ্ৰুপতে আৰু তাতে সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনালোকে সকলো বিলাক PDF তাতে পাই যাব গতিকে গ্ৰুপটো জয়েন কৰিব Thank you. That's all for today. Thank you. Good night.